টাইম এটালৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তত অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছোঁ, কিয়নো 420 DC অংকুৰ শইকীয়াক লগত লৈ এতিয়া আৰক্ষীয়ে বিভিন্ন প্ৰান্তত অভিযান চলাইছে, বিভিন্নজনৰ পৰা ধন সৰকাইছিল আৰু সেইগৰাকী ভুৱা DCক এতিয়া জামুগুৰি ঘাটত লৈ গৈও আৰক্ষীয়ে মাৰাথান অভিযান চলাইছে। অংকুৰ শইকীয়াক মাৰাথান জেৰা চলাই কেইবাটাও তথ্য এই মুহূৰ্তত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিছো এই খবৰ। 420 DC অংকুৰ শইকীয়াক লগত লৈ জামুগুৰিত আৰক্ষীৰ ব্যাপক অভিযান, নিশা অভিযান চলোৱা দেখিবলৈ পোৱা গ'ল জামুগুৰি আৰক্ষীৰ। অংকুৰত লগত লৈ বিশাল হাজৰিকাৰ ঘৰত অভিযান চলাইছে আৰক্ষীয়ে। ভুৱা DC অংকুৰক দেখি উত্তেজিত হৈ পৰে জনতা, কিয়নো বিভিন্নজনৰ পৰা চিটিং কৰি তেওঁ ধন সৰকাইছিল, বহুতৰে পৰা ঠগ প্ৰবঞ্চনাৰে ধন সৰকাইছিল 420 গেংটোৱে। নিজকে DC বুলি পৰিচয় দি জালত পেলাইছিল বহু সাধাৰণ জনতাক, আৰু সেই গেংটো এতিয়া আৰক্ষীৰ জালত। চাকৰি দিয়াৰ নামত সংগ্ৰহ কৰিছিল লাখ লাখ টকা, ঢেকীয়াজুলিৰ ব্ৰিগু ভূঞাৰ পৰা 1.5 লাখ টকা লৈছিল 420 DC গৰাকীয়ে। বিদ্যুৎ কলিতা নামৰ এজনৰ পৰা সৰকাইছিল 3 লাখ টকা সেই 420 গেংটোৱে। মোহন কলিতাৰ পৰা 2.5 লাখ টকা সৰকাইছিল 420 DC অংকুৰ শইকীয়াৰ গেংটোৱে। অৰূপ নাথৰ পৰা 1 লাখ টকা লৈছিল প্ৰবঞ্চক অংকুৰ শইকীয়াই। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা চাকৰি দিয়াৰ নামত ধন লৈছিল 420 গেংটোৱে। কেৱল চাকৰি দিয়া নহয়, ট্ৰেঞ্চফাৰৰ নামতো সেই গেংটোৱে বহুতৰে পৰা ধন সৰকাইছিল। আৰু আৰক্ষীয়ে এতিয়া জেৰা অব্যাহত ৰাখিছে 420 DC সহ প্ৰবঞ্চকৰ গোটেই কেইজন সদস্যক, কিয়নো PSOৰ দৰে চাফাৰী ড্ৰেছ পিন্ধি PSO বুলি নিজকে পৰিচয় দি এটা গেং জড়িত আছিল। আৰু ভিজুৱেল দেখুৱাইছো নিশা কেনেধৰণৰ অভিযান চলাইছিল জামুগুৰি ঘাটত। এনেধৰণৰ 420 DC লগত লৈ নিশা জামুগুৰিত আৰক্ষীৰ মাৰাথান অভিযান চলা দেখিবলৈ পোৱা গৈছে। 420 DC অংকুৰ শইকীয়াক লগত লৈ আৰক্ষীৰ মাৰাথান অভিযান, এম্বিয়েন্স শুনাইছো কিছু। তেওঁলোকে লগত নি তেওঁলোকে আজি এনে অৱস্থা সৃষ্টি কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে সমগ্ৰ আৰক্ষী গাইড ইতিমধ্যে উত্তপ্ত জনতা চিভিল ল যেন একো একোজন APSC বা UPSC অৱতীৰ্ণ হোৱা প্ৰাৰ্থী, কিন্তু আটাইতকৈ লক্ষণীয় কথা APSCও পাছ কৰা নাই, UPSCও পাছ কৰা নাই 420 DC। আৰু এই 420 DC লগত লৈ এনেধৰণৰ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। ৰাইজ উত্তেজিত হৈ পৰিছে, কিয়নো সেই অঞ্চলৰ লোকৰ এতিয়া বদনাম হ'বলগীয়া হৈছে। সেই অঞ্চলৰ বহুতকে ঠগ প্ৰবঞ্চনাৰে জালত পেলাইছিল, আৰু সেইবাবেই এতিয়া ৰাইজ উত্তেজিত হৈ এনেদৰে অংকুৰ শইকীয়া আৰু বিশাল হাজৰিকাক প্ৰশ্ন কৰা দেখিবলৈ পোৱা গৈছে। বিগত সময়ত এইখন গাঁৱত আহি তেওঁ জিলা উপায়ুক্ত বুলি নিজকে পৰিচয় দি আচলতে সমগ্ৰ গাঁওবাসীকে ঠগ প্ৰবঞ্চনা কৰিবলৈ আৰম্ভ কৰিছিলে, আৰু বিশেষ আৰু যাৰ বাবে নেকি এইদৰে সমূহ গাঁওবাসী ইতিমধ্যে উত্তেজ হৈ পৰিছে। ইতিমধ্যে অংকুৰ শইকীয়াক তেওঁলোকে প্ৰহাৰ কৰিবলৈ তেওঁলোক উদগ্ত হৈ পৰিছে। দেখা পাইছে এই এক্সক্লুচিভ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলৰ বাবে যে সমগ্ৰ গাঁৱত এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো যোৱা এমাহ ধৰি এইখন গাঁৱতে বাহৰ পাতিছিলে এগৰাকী ভুৱা উপায়ুক্ত অংকুৰ শইকীয়াই। আৰু এই বাসগৃহতে তেওঁ বাহৰ পাতি পেলাই এইখন বাসগৃহৰে যি বিশাল বিকি হাজৰিকা আৰু খুন্তি হাজৰিকাক আচলতে তেওঁলোকে লগত নি তেওঁলোকে আজি এনে অৱস্থাৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে সমগ্ৰ আৰক্ষী গাইড ইতিমধ্যে উত্তপ্ত জনতাই ইয়াত আক্ৰমণ কৰাও দেখা পোৱা গৈছে। ইয়াৰ এক্সক্লুচিভ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলৰ বাবে এয়া দেখা পাইছে যে এয়া ইতিমধ্যে সমগ্ৰ গাঁওবাসী উত্তপ্ত হৈ পৰিছে। আৰক্ষী আচলতে এইদৰে ভুৱা উপায়ুক্তক লৈ ইয়াত চাৰ্জ কৰিবলৈ অহাৰ লগে লগে এইদৰে সমগ্ৰ গাঁওবাসী উত্তপ্ত হৈ পৰিছে, কিয়নো এইগৰাকীৰ ওপৰত ইতিমধ্যে আৰক্ষী যথেষ্ট গাঁওবাসীয়ে আচলতে যথেষ্ট উত্তপ্ত হৈ আছে। সমগ্ৰ গাঁওবাসী উত্তেজিত হৈ পৰিছে বিশাল হাজৰিকা এইগৰাকী ভুৱা উপায়ুক্ত অংকুৰ শইকীয়াক লৈ, কিয়নো এইগৰাকী অংকুৰ শইকীয়াই বিগত সময়ত এইখন গাঁৱত আহি তেওঁ জিলা উপায়ুক্ত বুলি নিজকে পৰিচয় দি আচলতে সমগ্ৰ গাঁওবাসীকে ঠগ প্ৰবঞ্চনা কৰিবলৈ আৰম্ভ কৰিছিলে, আৰু বিশেষ আৰু তাৰ বাবে নেকি এইদৰে
সমূহ গাঁওবাসী ইতিমধ্যে উত্তেজ হৈ পৰিছে। ইতিমধ্যে অংকুৰ শইকীয়াক তেওঁলোকে প্ৰসাদ কৰিবলৈ তেওঁলোক উদগ্ত হৈ পৰিছে। দেখা পাইছে এই এক্সক্লুচিভ দৃশ্য নিৰ্দায় দৰ্শকসকলৰ বাবে যে সমগ্ৰ গাঁৱত এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো যোৱা এমাহ ধৰি এইখন গাঁৱতে বাহৰ পাতিছিলে এগৰাকী ভুৱা উপায়ুক্ত অংকুৰ শইকীয়াই, আৰু এই বাসগৃহতে তেওঁ বাহৰ পাতি পেলাই এইখন বাসগৃহৰে যি বিশাল বিকি হাজৰিকা আৰু সোণটি হাজৰিকাক আচলতে তেওঁলোকে লগত নি তেওঁলোকে আজি এনে এনে অৱস্থাৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে সমগ্ৰ আৰক্ষী গাইড ইতিমধ্যে উত্তপ্ত জনতাই আক্ৰমণ কৰাও দেখা পোৱা গৈছে। এক্সক্লুচিভ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলৰ বাবে এয়া দেখা পাইছে।